আৰু স্নিগ্ধ হেই তই যে এজোকাৰ পিনি ভিডিঅ' বনাইছ তাত চাই থকা মানুহবোৰ একো নকয়নে আইঅ' মোৰ সোনজনী এইটো ট্ৰেণ্ড চলিছে ট্ৰেণ্ড তুমি বৰ আকৰি হৈ আছা দেই হ'ব দে মইতো একোৱেই নাজানো তয়ে চব জান কৰি থাক যি কৰ অ' শুন না কালি যে তই ডাঙৰ ৰুমালখন আনিছিলি দে না সেইখন আকৌ কিয় লাগে আৰে দে না 5 মিনিটৰ কাৰণে ভিডিঅ' এটা বনাম নাজানো আৰু তই কি কৰি থাক ৰ আনি আছো এ হ'ব দে থেংক ইউ যি কয় কৰি থাক এতিয়া ঐ শুন না তই কলে যাওঁ মাৰি দিয় কৈখন দে তেল ফাটিছে কিনো কৰি থাকিব লৈছে এইবোৰ হে এনেকে নহয় নহয় কিবা এনেকে তিনি গুণীয়াকে বুজিছ মাৰ ভগৱানেহে জানে কেনেকে মাৰো এইফালে মাৰচোন এইটো তোৰ ব্লাউজ ভগৱানেহে জানে আৰু ভাই এখনো ভাল লগা নাই দেখোন কি পিন্ধো এতিয়া ৰহ ইয়াৰ লগত হালধীয়া চাদৰ মেখেলা যোগে পিন্ধো অঁ এইবাৰ ভাল লাগিছে নিশা ঐ নিশা শুনচোন কি হ'ল ইমান দেটো ফালি চিঞৰিছ যে মৰিব লৈছ নেকি মৰিমেই এতিয়া যদি তই চাহ একাপ খাবলৈ নিদিয় আৰে যা না হ'ব ইমান তেল মাৰিব নালাগে খুব জানে তেল মাৰিব বহুত লাইক আৰু ভিউজ পাইছোঁ দেখোন অঁ এইকেইটাৰ আকৌ কি হ'ল এনেকৈ কমেণ্ট কৰিছে যে কাম নাই মই ভিডিঅ' বনোৱা দেখি জ্বলিছে বেছি লাইক পাইছোঁ যে সিহঁতে শিকাব এতিয়া কেনেকৈ ভিডিঅ' বনাব লাগে এইসব মানে মইহে জানো কিমান কষ্ট হয় এটা ভিডিঅ' বনাবলৈ মোৰ লাইকবোৰ দেখি জ্বলি মৰিবলৈ আহিছে হেই কি হ'ল মুখখন গোবৰ পাচি দিছে অফন্দাই আছ যে ভূত পেল লাগিল নেকি কিবা এই মানুহবোৰে মাথাটো একেবাৰে গৰম কৰি দিয়ে মানে নিজেইতো একো এটা কৰিব নোৱাৰি এইবাৰ আকৌ কোনে কি ক'লে তোক কি হ'ব আৰু জেলাছ ফিল কৰিছে তাহাঁতৰ ভিডিঅ'তকৈ মোৰ ভিডিঅ'ত ভিউজ বেছিতো তাহাঁতিহে শিকাব এতিয়া মোক মই কি পিন্ধি ভিডিঅ' বনাব লাগে মাথাটো গৰম হৈ যায় মানে চা আজিকালি ছ'চিয়েল মিডিয়াত চব এক্টিভ থাকে সৰুৰপৰা ডাঙৰলৈকে তাতে তই এইবোৰ পিন্ধি নকৈছো আৰু হ'ব দে তয়ো এতিয়া ভাষণ দিব নালাগে সদায় সদায় শুনি শুনি আমনি লাগি গৈছে মানে যা না অকণমান শান্তি দেচোন মোক তোক কথা কোৱাতকৈ সেই বালিত মোটা একেই কথা যেনেকে কুকুৰা নেজ 12 বছৰ 12 মাহ 12 দিন ভলুকা বাঁহ ফালি মাটিত পুতি থলৈ যেনেকে চিধা নহয় ঠিক একেই তয়ো চিধা নহ হ'ব যা মোৰ নেজ বেকা বেকাই থাকিব তই যা এতিয়া এইজনী কথা কোৱাতকৈ নোকোৱাই ভাল যি কয় কৰি থাক পাগলী কাম নাই আৰু মায়ে কিয় ফোন কৰিছে অ মা মাজনী তই এইবোৰ কি কৰিছ এই চাদৰ মেখেলাযোৰ এনেকৈ পিন্ধি পেলাই ভিডিঅ' বনাইছ যে
মই কি কৰিলো তো তাবে আমাৰ মুটো খালি উছৰ সুবৰে আছত গুটে মান সন্মান আৰে তহতি বুজি পোৱা নাই কথাটো এতিয়া এখন ঘৰত তই নাহিবি আজি পা এখন ঘৰত ভৰি দিব নোৱাৰো উছৰ সুবৰে দেখি বলে হাঁহিছে তই আজি পা মুলে ফোন নকৰিবি গম পাইছ নাই কোন শুন তই আপদ নিজেই কহিয়াই আনিছ আৰু সুইচাইড কৰিলে তই ভাবিছ নেকি সব সমাধান হৈ যাব ফেমাছ হওঁতে এক ৰাতিও নালাগে কিন্তু কি জান নাই চা আজি তোৰ নিজৰ জন্ম দিয়া মায়ে এৰি দিলে হা আৰু তোৰ বয়ফ্ৰেণ্ডৰ কথা নকওঁৱেই তেনেকুৱা দহটা আহিব দহটা যাব কিন্তু তই নিজে ভাবচোন আজি তোৰ কি গতি হ'ল মোৰ ভুল হৈ গ'ল মোক মাফ কৰি দে একো নাই সেইকাৰণে কৈছোঁ সত্যপথত যাবি দুদিনমান দেৰি হ'ব কিন্তু চাবিচোন সকলোৱে ভাল পাব গম পালি নাই আৰু এতিয়া এইবোৰ ঘৰিয়াল চক পানী ওলোৱা বন্ধ কৰ মূৰ্খজনী এইটোত আছেনো কি তোৰ ব'ল আজি মই তোক ভিডিঅ' বনাই দিম নালাগে নালাগে মই আৰু কেতিয়াও ভিডিঅ' নবনাওঁ কিয় মোৰ মোবাইলটো ভাঙি দিলো আইঅ মোৰ দেহাজনী চাওঁ তই কি বুলি ভাবিছ এই বেঙীৰ চাইনিজ নহয় আকৌ গম পাইছ নাই কয় যে আছে গৰু নাবাই হাল নাজানো এইটোত একো নাই যে আজি মই বনাম বল আজি তোক মই ধুনীয়া কষ্টিউম পিন্ধাম ধুনীয়া গান ছিলেক্ট কৰি দিম মোৰ মতে চলিবা আজি কৰিবি নাই ক কৰিবি নাই হ'ব ঠিক আছে এতিয়া এইবোৰ মোচ বল আৰু অকণ মেকআপটো চি দিম হা ঠিক আছে বল আৰে কি হ'লে মানুহজন নাইকিয়া হ'লি যে আৰে নকৰোঁ নেকি এইবাৰ আকৌ কিহে পাইছে কৰ নাচ আকৌ যদি এইবাৰ মই গেৰাণ্টি লৈছোঁ নহয় যোনে ক'ব তাৰ ডিঙি কাটি দিম এইবাৰ নাচ অঁ নাচ বঢ়িয়া নাচ অঁ এইবাৰ কোনে পায় অঁ এই সুন্দৰ এ বঢ়িয়া বঢ়িয়া দেখিছ কি ধুনীয়া হৈছে আজি কোনে পায় তোক এতিয়া আপলোড কৰি থাক চাহ খাবি নেকি আজি তোক ধুনীয়া চাহ খাম দেই ঐ নিশা নিশা কি হলো জলদি আছো নে এইফালে কি হল কি হল চাওঁ ঐ চা না কিমান ভিউজাৰ কিমান লাইক আহিছে ন কামাল কাৰ আপোনাৰ আশীৰ্বাদত এই আয়ুষ্মান ভৱ আৰু শুন মানুহৰ এটা ভুলে মানুহৰ জীৱন ধ্বংস কৰি দিব পাৰে সেইকাৰণে কৈছোঁ সদায় ভাল ভাল কাম কৰিবি সকলোৱে ভাল পাব আৰু এতিয়া তই মাৰলৈ ফোন কৰি কাণত ধৰি ক নেক্সট টাইম আৰু এনেকুৱা ভিডিঅ' নবনাওঁ মই এতিয়া মালৈ ফোন কৰাটোতো কৰিমেই আৰু ৰাতি ইনষ্টাগ্ৰামত লাইভ আহি সকলো অনুৰাগী ক্ষমা বিচাৰিম গুড দেৰিকৈ হ'লেও আহিল যে